আছামলিজ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ভাৰতৰ বিভিন্ন ৰাজ্যৰ ফাৰ্ষ্ট গভৰ্ণৰ অৰ্থাৎ প্ৰথম ৰাজ্যপালৰ বিষয়ে উল্লেখ কৰা হ'ল অসমৰ প্ৰথম ৰাজ্যপাল আছিল ছাৰ মহম্মদ ছালেহ আকবৰ হাইদৰী অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ প্ৰথম ৰাজ্যপাল আছিল ভীষ্মা নাৰায়ণ সিং মণিপুৰ মণিপুৰৰ প্ৰথম ৰাজ্যপাল আছিল ব্ৰজ কুমাৰ নেহেৰু মিজোৰাম মিজোৰামৰ প্ৰথম ৰাজ্যপাল আছিল হিতেশ্বৰ শইকীয়া নাগালেণ্ড নাগালেণ্ডৰ প্ৰথম ৰাজ্যপাল আছিল বিষ্ণু চাহাই মেঘালয় মেঘালয়ৰ প্ৰথম ৰাজ্যপাল আছিল ব্ৰজ কুমাৰ নেহেৰু ত্ৰিপুৰা ত্ৰিপুৰাৰ প্ৰথম ৰাজ্যপাল আছিল ব্ৰজ কুমাৰ নেহেৰু ছিকিম ছিকিমৰ প্ৰথম ৰাজ্যপাল আছিল বিপেন বিহাৰী লাল পশ্চিমবংগ পশ্চিমবংগৰ প্ৰথম ৰাজ্যপাল আছিল চক্ৰৱৰ্তী ৰাজা গোপালাচাৰ্য বিহাৰ বিহাৰৰ প্ৰথম ৰাজ্যপাল আছিল জয়ৰামদাস দৌলতৰাম ঝাৰখণ্ড ঝাৰখণ্ডৰ প্ৰথম ৰাজ্যপাল আছিল প্ৰভাত কুমাৰ উৰিষ্যা ওড়িশাৰ প্ৰথম ৰাজ্যপাল আছিল ডক্টৰ কৈলাশ নাথ কাজু উত্তৰ প্ৰদেশ উত্তৰ প্ৰদেশৰ প্ৰথম ৰাজ্যপাল আছিল সৰুজনী নাইডু মধ্য প্ৰদেশ মধ্য প্ৰদেশৰ প্ৰথম ৰাজ্যপাল আছিল ডক্টৰ পট্টি সীথাৰামায়া অন্ধ্ৰ প্ৰদেশ অন্ধ্ৰ প্ৰদেশৰ প্ৰথম ৰাজ্যপাল আছিল চন্দুলাল মাধৱলাল ত্ৰিবেদী তেলেংগানা তেলেংগানাৰ প্ৰথম ৰাজ্যপাল আছিল ই এছ এল নৰসিম্হা তামিলনাডু তামিলনাডুৰ প্ৰথম ৰাজ্যপাল আছিল মহাৰাজা শ্ৰী ছাৰ কৃষ্ণ কুমাৰসিংজী ভৱসিংজী কৰ্ণাটক কৰ্ণাটকৰ প্ৰথম ৰাজ্যপাল আছিল জয়সমৰাজেন্দ্ৰ ৱাডিয়াৰ কেৰেলা কেৰেলাৰ প্ৰথম ৰাজ্যপাল আছিল বুৰগোলা ৰামাকৃষ্ণ ৰাও গোৱা গোৱাৰ প্ৰথম ৰাজ্যপাল আছিল মেজৰ জেনেৰেল কে পি কেন্দেথ মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰৰ প্ৰথম ৰাজ্যপাল আছিল ৰাজা শাৰ মহাৰাজ সিং গুজৰাট গুজৰাটৰ প্ৰথম ৰাজ্যপাল আছিল মেহন্দীদ নৱাজাং ৰাজস্থান ৰাজস্থানৰ প্ৰথম ৰাজ্যপাল আছিল গুৰুমুখ নিহাল সিং পঞ্জাৱ পঞ্জাৱৰ প্ৰথম ৰাজ্যপাল আছিল চন্দুলাল মাধৱলাল ত্ৰিবেদী হাৰিয়ানা হাৰিয়ানাৰ প্ৰথম ৰাজ্যপাল আছিল শ্ৰী ধৰ্মবীৰ ছত্তিশগড় ছত্তিশগড়ৰ প্ৰথম ৰাজ্যপাল আছিল ডি এন চাহাই আৰু হিমাচল প্ৰদেশ হিমাচল প্ৰদেশৰ প্ৰথম ৰাজ্যপাল আছিল এছ চক্ৰৱৰ্তী এইকেইগৰাকী আছিল ভাৰত স্বাধীন হোৱাৰ পিছত ভাৰতৰ বিভিন্ন ৰাজ্যত প্ৰথম ৰাজ্যপাল হিচাপে নিযুক্তি পোৱা ব্যক্তি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ ধন্যবাদ